Hello everyone, আশা কৰোঁ সকলো ভালে আছে। তো পূজাটো শেষ হ'ল আৰু তো আজি ডেইলি ব্লগটো ষ্টাৰ্ট কৰিছোঁ। প্ৰায় হ'ল মই এতিয়া ভাত বনাই আছোঁ। তো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো। পূজাত যে গৈছিলোঁ ঘৰৰ পৰা নৰসিংহ পাত আনিছিলোঁ। পাতখিনি বেয়া হ'ল বুলি ভাবিছিলোঁ, শুকাই গ'ল, ভাবিছোঁ পেলাই দিওঁ। তাৰপিছত খুলি চাওঁতে দেখিলোঁ পাতখিনিতো ফ্ৰেছ হৈ আছে, পাতখিনি লাঠিখিনিৰ পৰা এৰাই গৈছে। তো লাঠিখিনি পেলাই মই এতিয়া ভাবিছোঁ চাটনি অকণ বনাই লওঁ। ৰাতিপুৱা তিয়াই থোৱা বুট আছিলে, বুট দিছোঁ, জলকীয়া 5টা, আদা নহৰু আৰু নৰসিংহ পাত দি এটা চাটনি বনাই লওঁ। মুঠি নৰসিংহ পাত দিলোঁ, এতিয়াও বুটখিনি দি দিছোঁ, অলপ ক'লা নিমখ দি মিক্সিত পিচি লওঁ। চাটনি ৰেডি হৈ গ'ল। ভিডিঅ' যোনে যোনে চাই তেখেতসকলেতো জানেই মই চব ভাজি বইল কৰিয়ে বনাওঁ। বইল কৰি পেলাই এতিয়া মই তেল মাৰি দিম। ইয়াতে বন্ধাকবিখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু আলু দিছোঁ, কাটি লৈছোঁ আৰু 2টা জলকীয়া লৈছোঁ, আদা নহৰু ইয়াক থেতেলিয়াই থৈছোঁ। কেৰাহীত অলপ তেল দি কম পৰিমাণৰ দিছোঁ তেল আৰু পিঁয়াজ 1.5টা দিছোঁ ডাঙৰ চাইজৰ আৰু 2টা জলকীয়া দি ভাজি লৈছোঁ। আদা নহৰু অকণো দি দিছোঁ। পিঁয়াজখিনি ভাজি হৈ গ'ল, এতিয়া মই অকণমান হালধি দি দিম। এতিয়া সিজাই লোৱা চব্জিখিনি দি দিম। মই অকণমান চেনি দি দিম। এতিয়া ভালকৈ লৰাই পানীটো শুকুৱাই দিম। ইয়াত অকণমান জিৰা গুড়িও দি দিছোঁ, বেছি দিয়া নাই, জিৰা গুড়ি অকণমান দি দিছোঁ। এয়া মোৰ ভাজি ৰেডি হৈ গ'ল। বহুত কম সময়তে বনালোঁ। মই ৰাতিৰ কাৰণে আজি দালিয়া বনাম বুলি ভাবিছোঁ। বন্ধাকবি অকণমান কাটি লৈছোঁ, ফুলকবি, পিঁয়াজ, গাজৰ আৰু বিন আৰু জলকীয়া এইখিনি অলপ টাইম তিয়াই পেলাই ফুলিবলৈ থৈ দিছিলোঁ। এইটো দালিয়ে ব্যৱহাৰ কৰিছোঁ। 50 টকা হয় এইটোৰ দাম। পেকেট আছিলে মোৰ, এইটোৱে ব্যৱহাৰ কৰিম। চামুচ গৰম হ'বলৈ দি তাতে 2টা জলকীয়া দিছোঁ। ভাজি হৈ গ'ল, এতিয়া মই ডালিয়াখিনিও দি পেলাই অকণমান ভাজি লওঁ। ভাজি হৈ গৈছে, মই এতিয়া কুকাৰত দি দিম। এতিয়া পানী দি দিছোঁ। অকণো ছটিয়াই দিছোঁ। হেল্ল' গান গাই থাকোঁতে মই মনে মনে ভিডিঅ' কৰি ৰাখিলোঁ। দালিয়া আজি খাম, তো ৰেচিপিটো দিছোঁ, আপোনালোকে সকলোৱে ট্ৰাই কৰিব বুলি আশা ৰাখিলোঁ। মই যিখিনি ৰেচিপি দিওঁ সেইখিনি সকলোৱে বনাব পৰাকৈ দিওঁ। তো আমি প্ৰায় ৰাতি দালিয়াই খাওঁ, বহুত হেল্ডি হয়। তো আপোনালোকে ট্ৰাই কৰিব। ভেজিটেবল দালিয়া খিচিৰি। ইয়াত কি কি ভেজিটেবল দিয়া আছে? ৰেচিপিটো দি দিছোঁ মই। অ'কে, ৰেচিপিটো দি দিছে ন? গ্ৰেট। এতিয়া মই খালে, এইটো মোৰ কাৰণে ছাছপেন্স, মানে মই খালে গম পাম ইয়াত কি কি দিয়া আছে। Signature step. Mazza. Excellent. The French bean fry. Hi.
আজি মানে দুপৰীয়া আহোঁতে মোৰ বহুত দেৰি হ'ল সেইকাৰণে দুপৰীয়া আমাৰ খানা মানে খোৱা ভিডিঅ'টো কৰা নহ'লে তাতে আমি বুটৰ চাটনি তাৰপিছত বন্ধাকবি ভাজি তাৰপৰা তিয়ঁহ গাজৰ তেনেকৈ চালাড আছিলে ধুনীয়াকৈ টিকটককৈ খালোঁ খালি অলপ দেৰি হ'ল আৰু খাওঁতে একচুৱেলি আজি মিটিং আছিলে আজিলৈ আহিছোঁ নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ